হেল্ল' ভ্ৰিয়ন একদম গে'টৰ সন্মুখৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু গেটৰ সন্মুখভাগ বিশেষ কিজানি গম পাইছে যে আমি ক'লৈ আহিছোঁ হয় আমি আহিছোঁ কৰদৈ ৰিজৰ্টত এনেই সন্ধিয়া সময় বনোৱা আমনি লাগে নহয় জানো থাকি সেইকাৰণে বোলো ই ক'লে ব'লা আমি যাওঁ চ' আমি আহি পালোঁ আৰু আপোনালোক সকলোকে মই স্মিতাফোন ব্লগছলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালে আছে আৰু মই বহুত বেছি ভালে আছোঁ সন্ধিয়া সময়কণত মানে ক'ত যাওঁ কি খাওঁ এনেকুৱা লাগে ন আৰু ঘৰত বেছি থাকিও আমনি হ'লোঁ বৰ হৈ গ'লোঁ সেইকাৰণে আমি ডিচাইড কৰিলোঁ ব'লা আমি এনেই অলপ অলপ ওলাই যাওঁ ক'তো ৰিজাল্ট আগতে আহি পাইছোঁ কিন্তু বহুত দিন হ'ল অহাই নাছিলোঁ অলপ ইণ্টেৰিয়ৰবোৰ অলপ ডেভলপ কৰিছে ভাল লাগিছে এনেই আৰু কেতিয়াবা মনটো ভাল লাগিবলৈ অলপ ওলাই আহিলে ভাল লাগে নহয় জানো আৰু সি মই আহিলোঁ এনেকৈ ওলাই ভাল লাগিছে অলপ ইয়াতে এটা কথা হ'ল মানে মই জানে একদম কেমেৰা ফ্ৰেণ্ডলি মানে ফটো উঠিয়ে হওক ৰিলচ বনাই যিকোনো কাম মানে এইবোৰ কেমেৰা সন্মুখত কৰি ভাল লাগে তেনেকুৱা সময়ত তাৰমানে ল'ৰা এজনে ফটো উঠি থকা মানে দেখা পালোঁ বেলেগে ফটো উঠি থকা মোৰ মনটো একদম ইছপিচাৰিছিল আৰু তাক মই বাৰে বাৰে কৈ আছোঁ বোলা আমি ফটো উঠোঁ কিন্তু সি কি কৰিবা সি বহুত লাজুকা ক'ব তাৰমানে টান পায় আৰু মই ক'লোঁ বোলা ময়ে কৈ দিম ক'তনো এনে উঠাই দিব নহয় জানো অচিনাকি মানুহ কিন্তু ওচৰত গৈ দেখিলোঁ ল'ৰাজন চিনাকিয়ে হয় সেইকাৰণে আমি মানে ভাবিলোঁ আৰু ফটো উঠোঁ বুলি তেনেকৈ ইয়াত ইযোৰ দেখিছেনে পূৰা কটেজৰ টাইপৰ ভাল লাগিছে মানে আগতকৈ মানে ৰং ৰংটো মানে গৈছিল চাগে ৰং আকৌ নতুনকৈ ইণ্টেৰিয়বোৰ সজাইছে আৰু এইটো লাভ সকলোৱে ফটো উঠে চেল্ফি লয় সেই পৰিৱেশটো দেখুৱাই দিছোঁ তাৰপিছত এনেকৈ অকণমান সময় বহিলোঁ আমি তাত কথা পাতিলোঁ সময়কণ অলপমান এনজয় কৰিলোঁ তাৰপিছত আমি ভাবিলোঁ কি কৰোঁ কি নকৰোঁ বুলিকেনে তাৰপিছত ফটো উঠিলোঁ কেইখনমান তাৰপিছত ফটো উঠি মানে কি কৰিম কি নকৰিম বুলি ভাবি আমি আকৌ অলপমান থাকি কিনে তাত আকৌ ফুৰিব গ'লোঁ মানে এনেই চাৰিওফাল ঘূৰিছোঁ আৰু ভাল লাগি ভাল লাগিছে আৰু খোজ কঢ়াও হয় অলপ এক্সাৰচাইজ টাইপৰ এনেকুৱাই আমি চাৰিওফাল ঘূৰিলোঁ পৰিৱেশটো ভাল লাগে সন্ধিয়া সময়কণত কৈ আমি অলপ এতিয়া ফুৰি আছোঁ আপোনালোকৰ ইণ্টিৰিয়াৰটো অলপমান দেখুৱাই দিছোঁ এইখিনিতে কথা এটা কওঁ দেই আৰু যিসকলৰ দৰঙত ঘৰ তেওঁলোকে আহি পাইছে কৰদৰ ৰিজৰ্ট আৰু যিসকলে অহা নাই বা আহিব ভাল লাগে ইমান বেছি হেৰি নাই মানে বহুত বেছি সজোৱা বা এনেকুৱা ধৰণৰ বিশেষ একো নাই কিন্তু ভাল লাগে পৰিৱেশটো এইটোৱে আৰু আহিব আপোনালোক যদি ওচৰ পাজৰে হয় এতিয়া ফটো উঠি আছে দেখিছে মোৰ মনটো একদম স্পিচাৰি আছে এনেদৰে উঠিলোঁ কেইখনমান বাৰু ফটো এইটো চাংঘৰ দেখিছে নে মানে ট্ৰি হাউচ ভাল লাগিছে ভাল লাগে তাত উঠি উঠিম ব'লক আপোনালোককো দেখুৱাম আৰু কি কি আছে সেইখিনি এইটো দেখিছেনে ছুইমিং পুলৰ টাইপত যে মানে সন্ধিয়া হ'লে যে লাইট ফিটিং কৰি ধুনীয়াকৈ পানী যে হেৰি কৰি থাকে দিয়ে মানে আমি বহুত ৰাতিলৈ থকা নহ'ল সেইকাৰণে দেখা নাপালোঁ সেইটো কিন্তু ৰাতি হ'লে দি দিয়ে বুলি কোৱা শুনিছোঁ ভাল লাগে আৰু দিনত সেইবোৰ দিলে হেনো ইমান ভাল নালাগে ন ৰাতি দিলে ভাল লাগে সেইকাৰণে এয়া ওচৰৰ পৰাই গৈ চালোঁ আৰু এনে খালী হেৰিটো আপোনালোককো দেখুৱাইছোঁ খালী পুলটো আৰু এয়া চাওক নে কি কয় এতিয়া চাংঘৰটোৰ ফালে উঠি যাওঁ উঠি গৈ আপোনালোকক একদম ওপৰৰ পৰা ভিউটো দেখুৱাই আছোঁ দেই ওপৰৰ ওপৰৰ পৰা উঠি লওঁ তাৰপিছত দেখুৱাই আছোঁ ওপৰৰ পৰা এইটো বাঁহৰে হয় আৰু ওপৰলৈ এনেকৈ উঠি যাব লাগে একদম ওপৰৰ পৰা তাৰমানে তলৰ কি কি আছে চব দেখা পায় তাৰমানে সকলোবোৰ দেখা পায় আৰু এইয়া এইটো ৰছীৰে কি টনা বুলি কয় নামটো নাজানো চাগে বনাব নতুনকৈ আৰু বহুত ডেক'ৰেট কৰিব লগা আছে কৰি আছে তেওঁলোকে এতিয়ালৈকে হ'ব আৰু ওপৰৰ পৰা মই ভিউটো আপোনালোকক দেখুৱাই দিছোঁ একদম পাহাৰৰ যিটো ভিউ এনেকুৱা এটা ফিল হয় আৰু বিশেষ বস্তু এটা আপোনালোকক দেখুৱাই আছোঁ দেই ব বিশেষ বস্তুটো কি অলপ দেৰিকৈ আপোনালোকক দেখুৱাই আছোঁ চাই চাই থাকক মোৰ ভিডিঅ'টো সেউজীয়া বন বনবিলাকো মানে ওপৰৰ পৰা আৰু বৰষুণ বতৰ আছিল যিহেতু একদম পৰিষ্কাৰ পৰিচ্ছন্নতা ভাল লাগে সেইটো কাৰণে আৰু এইয়া দেখিছে মই যে কৈছিলোঁ বিশেষ বস্তু মানে চৰাইৰ বাঁহ তাত চৰাই বাঁহৰ যিটো মানে খৰিকা এইবোৰ তলত পৰি আছে মই ভাবিলোঁ ইয়াতো চৰাই বা আছে এনেকৈ আৰু ওপৰত দেখিলোৱে দেখিছেনে চৰাই বাহ ইমান ধুনীয়াকৈ মৰম লগা চৰাইটো দেখা নাপালোঁ কিজানিবা ওলাই গৈছে কিন্তু তাত পোৱালি আছে ওলাই গ'ল চাগৈ আহাৰৰ কাৰণে পোৱালিকেইটাত থৈ কিনে সন্ধিয়াই হৈ গ'ল আৰু এতিয়া আমি ভাবিলোঁ নাই ইয়াৰ পৰা ওলাই দিওঁ সেইকাৰণে ইয়াৰ পৰা এতিয়া ওলাই দিওঁ আৰু এই সন্মুখ ভা আপোনালোকক দেখুৱাই নাছিলোঁ সন্মুখ ভাগেৰে আমি সোমোৱা নাছিলোঁ তাৰমানে ইফালে বাট আছে যিহেতু সোমোৱা সন্মুখত আপোনালোকক অলপমান দেখুৱাই দিছোঁ এই সন্মুখ ভাগ তাৰপিছত ওলাওঁতে আমি সন্মুখ ভাগেৰে ওলালোঁ আৰু যেতিয়া আমি সোমাইছিলোঁ মানে মতে বেলেগ পিনে সোমাইছিলোঁ আৰু এইটো গে'টৰ সন্মুখ অকণমান দেখুৱাই দিছোঁ ইয়াতে সন্ধিয়া হ'লে লাইট ফিটিং কৰি দিয়ে ভাল লাগে কিন্তু আমি ইমান বেছি ৰাতিলৈ নাথাকিলোঁ আৰু সন্ধিয়ালৈ তাৰপিছত আমি টংলাৰফালে আহিলোঁ টংলাৰ ফালে আহি ধুনীয়াকৈ ৰেষ্টুৰেণ্টত সোমালোঁ বিশেষকৈ এই ৰেষ্টুৰেণ্টখনৰ এটা মানে কাহিনী আছে মই যেতিয়া তাৰমানে গৈছিলোঁ মই তাক কৈ থাকোঁ যে ব'লা আমি সেই ৰেষ্টুৰেণ্টখনত যাওঁ মানে ভাল লাগে মই যিমান বেছি ৰেষ্টুৰেণ্টেই হওক ধাবাই হওক বা যিকোনো কেফে এনেকুৱা ধৰণৰ বস্তু মানে খালে সেই তাৰমানে ফিলটো নাপাওঁ ইয়াৰ তাৰমানে যিটো মই সোৱাদ পিছ পাওঁ সঁচাকৈ বহুত বেছি ভাল আৰু প্ৰাইচবোৰো পূৰা এভেইলেবল প্ৰাইচ ইমান বেছি নহয় এনেকৈ চিকেন ফ্ৰাইড ৰাইচ আৰু ইয়াত চিকেন পকোৰা অৰ্ডাৰ দিলোঁ আৰু অৰ্ডাৰ দি কিনে যিটো ৰখাৰ টাইম সেইটো ব'ৰ লাগে গতিকে মোৰ ভিডিঅ'টো চাই আজি কেনেকুৱা পালে আপোনালোকে জনাব লগ পাম নেক্সট ভিডিঅ'ত বাই